নমস্কার, ওয়েলকাম টু এইচ কে আর সিটি ব্লগ। মোর হাতত আছে এটি লতাজাতীয় উদ্ভিদ। এই লতাজাতীয় উদ্ভিদ গাঁৱে ভূঁয়ে বা চহৰতো দেখিবলৈ পোৱা যায়, যিবোৰ বনৰীয়া অঞ্চল য'ত নেকি ঘাঁহনি পিটনি এইবিলাকত দেখিবলৈ পোৱা যায়। আমি যেতিয়া সৰু আছিলোঁ তেতিয়া গাঁৱত এইবোৰ পাই আমি কি কৰিছিলোঁ, এই হালধীয়া হালধীয়া ফুলবোৰ আমি খেলিছিলোঁ। বৰ বিশেষ কি কথা তেতিয়া আমাক ডাঙৰ মানুহে কৈছিল মোৰ মনত নাই, কিন্তু আজি কিছুদিন আগত মই হঠাৎ গুৱাহাটীৰ বেলতলা বজাৰত এই পাতবোৰ বিক্ৰী কৰি থকা দেখা পালোঁ। আমাৰ পাহাৰৰ পৰা যিবোৰ বাইদেউ বা আইতা আহে তেওঁলোকে, তেতিয়া মই সুধিলোঁ যে এইটোনো বনৰীয়া উদ্ভিদ আপোনালোকে কিয় বিক্ৰী কৰিব আহিছে। তেওঁ উত্তৰ দিলে যে এইটো এটা ঔষধি গছ আৰু ইয়াৰ ফুল যিটো দেখা পাইছোঁ যে এই ফুলটোৱে বোলে দাঁতৰ বিষ বা মুখৰ ঘাঁ উপশম কৰাত উপকাৰী আৰু পাতটো খাব পাৰি বুলি কৈছে শাক হিচাপে। তাৰপিছত মোৰ কথাটো মনত পৰিলে, হয় আমি সৰু থাকোঁতে খেলিছিলোঁ আৰু তেতিয়া এনেকে কৈছিলোঁ কৈছিলে আমাক। লগতে মুখত দিয়াৰ পিছত কি হয়, আমাৰ মুখত অকণমান জিনজিনাই জিনজিনাই যায় আৰু মুখেৰে অকণমান লেলাৱতি ওলাই আহে। কিছু সময়ৰ কাৰণে এনেকুৱা লাগে যেন ফিক্স চিক্স লগাই থৈ দিছোঁ, তেনেকুৱা এটা অনুভৱ হয়। আৰু মোৰ এনেকুৱা অনুভৱ হয় যে এটা লোকেল এনাস্থেচিয়া টাইপৰ এনেকুৱা এটা ফিল হৈ থাকে। আৰু মই মোৰ অফিচতো সুধিছিলোঁ, তেওঁলোকে একেটা কথাই কৈছে যে এইমাত্ৰ মই কোৱা কথাখিনিয়ে। তো এতিয়া বিশেষ মই জানিব বিচাৰিছোঁ যে এই শাক বুলি কোৱা যাওক বা বনৰীয়া উদ্ভিদেই বুলি কোৱা যাওক, এই উদ্ভিদটোৰ আমাৰ অসমীয়া প্ৰকৃত নামটো কি? ইংৰাজীত মই ইতিমধ্যে পাইছোঁ টুথেক প্লেণ্ট বুলি লিখা আছে আৰু তাৰ বৰ্ণনাও দিয়া আছে। মই ইতিমধ্যে কোৱা কথাখিনিয়ে তাতেও লিখা আছে। তো মই চিয়োৰ টুথেক মানে দাঁতৰ বিষ, তো দাঁতৰ বিষ সম্পৰ্কীয় উপশম যিহেতু হয় সেইকাৰণে টুথেক প্লেণ্ট। তো অসমীয়াতো আমি দাঁতৰ বিষৰ গছ বুলিতো তেনেকুৱা পোৱা নাই। তো আপোনালোকে যদি জানে ইয়াৰ শুদ্ধ নামটো আপোনালোকে জনাওকচোন আৰু আপোনালোকৰ মতামত জনাবচোন, যিখিনি মই কথা ক'লোঁ সেইখিনি মই শুদ্ধ কৈছোঁ নে নাই, আৰু কিবা উপকাৰিতা আছে নে নাই সেয়াও জনাব, আৰু লগতে পাতটো খাব পাৰি নেকি শাক হিচাপে সেয়াও আপোনালোকে জনাওক। আশা কৰোঁ আপোনালোকে ভাল পালে, আপোনালোকৰ মতামত জনাব। ধন্যবাদ।